স্বাগতম বিৰতিৰ পাছত কাইলৈ পুৱা আঠ বজাৰ পৰা আৰম্ভ হ'ব বিটিচি নিৰ্বাচনৰ ভোট গণনা। চাৰিখন জিলাৰ দহটা কেন্দ্ৰত সম্পূৰ্ণ হৈ উঠিছে ইতিমধ্যে প্ৰস্তুতি, আৰু সেয়া আমি দেখুৱাই গৈছোঁ চি চি টিভি কেনেধৰণে তাত ব্যৱস্থা গ্ৰহণ কৰা হৈছে, লগতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। চিৰাং জিলাৰ সাতটা পৰিষদীয় সমষ্টিৰ কাজলগাঁও আৰু বিজনী যিহেতু ভোট গণনা হ'ব, বিজনী মহকুমা প্ৰশাসনে বিজনী মহাবিদ্যালয়ত সম্পূৰ্ণ কৰি তুলিছে ভোট গণনাৰ যাৱতীয় প্ৰস্তুতি। মহাবিদ্যালয়ত নিচিমা, মানা, চেৰফাং, সুভাইঝাৰ আৰু থুৰিবাৰী সমষ্টিৰ ভোট গণনাৰ ব্যৱস্থা কৰা হৈছে। জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা যিহেতু তাত উপস্থিত আছে, আমি তেওঁৰ পৰা আৰু অধিক খবৰ লাভ কৰিব পাৰিম। বিজু, আপোনাৰ ওচৰলৈ আহিছোঁ। কটকটীয়া নিৰাপত্তাৰ কথা ইতিমধ্যে আমি কৈছোৱেই, প্ৰস্তুতি সন্দৰ্ভত আপুনি আৰু অধিক তথ্য আমাক দিয়ক। হয়, অহাকালি পুৱা আঠ বজাৰ লগে লগে ষ্ট্ৰংৰুমসমূহ খোলা হ'ব, য'ত ইতিমধ্যে 241গৰাকী প্ৰাৰ্থীক ভোটাধিকাৰ সাব্যস্ত কৰিলে ভোটাৰ ৰাইজে, বিটিচিবাসী ৰাইজে। প্ৰথম পৰ্যায়ত 77.01% ভোটাধিকাৰ সাব্যস্ত হ'ল। দ্বিতীয় পৰ্যায়ত যোৱাকালি যি নিৰ্বাচন অনুষ্ঠিত হ'ল তাত 79.90% ভোটাধিকাৰ সাব্যস্ত কৰিলে। এতিয়া সকলো বেলট বক্স ইতিমধ্যে ষ্ট্ৰংৰুমত ৰখা হৈছে। মই কোকৰাঝাৰ বেচিক ট্ৰেইনিং কেম্পৰ ইয়াতে আছোঁ ষ্ট্ৰংৰুম। ইয়াত ষ্ট্ৰংৰুমত সকলো বেলট, ইয়াত পাঁচটা কোকৰাঝাৰ মহকুমা পাঁচটা সমষ্টিৰ বেলটসমূহ ইয়াতে ৰখা হৈছে, আৰু ইয়াত চি আৰ পি এফ আৰু অসম আৰক্ষী বাহিনী ইয়াত মোতায়েন কৰা হৈছে। তেওঁলোকে পহৰা দি আছে, আৰু কাইলৈ পুৱা আঠ বজাৰ লগে লগে ষ্ট্ৰংৰুম খোলা হ'ব আৰু বেলট বক্সসমূহ খুলি গণনা আৰম্ভ হ'ব। আৰু ঠিক একেদৰে চিৰাং জিলাতো সেই একেই ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰা হৈছে। মুঠতে বিটিচি দহটা ষ্ট্ৰংৰুম আছে, আৰু ষ্ট্ৰংৰুমৰ সংলগ্ন অঞ্চলতেই কাউণ্টিং চেণ্টাৰসমূহ ইতিমধ্যে সাজু কৰা হৈছে, আৰু সেই কাউণ্টিং চেণ্টাৰসমূহতেই গোটেই ভোট গণনা প্ৰক্ৰিয়া, বেলটসমূহ গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব। ইতিমধ্যে সকলো প্ৰস্তুতি চাৰিখন জিলাৰ উপায়ুক্ত, আৰক্ষী অধীক্ষকসকলে ইতিমধ্যে তন্নতন্নকৈ পৰ্যবেক্ষণ কৰিছে, আৰু কোকৰাঝাৰ তিনিটা মহকুমা, পৰ্বতজোৰা, গোসাঁইগাঁও আৰু কোকৰাঝাৰ, এই তিনিটা মহকুমাত তিনিটা কাউণ্টিং চেণ্টাৰ, তিনিটা ষ্ট্ৰংৰুমৰ পৰা উলিয়াই তাৰ সংলগ্ন কাউণ্টিং চেণ্টাৰত কাউণ্ট কৰা আৰম্ভ হ'ব, আৰু ইতিমধ্যে সকলো প্ৰস্তুতি সম্পন্ন হৈছে। এই সময়ছোৱাত নিৰ্বাচনী হিংসা যেনেদৰে যোৱাকালিৰ ভাগত সংঘটিত হৈছিল, অহাকালিৰ দিনটোত যাতে ভোট গণনা চলাৰ সময়ত কোনো ধৰণৰ অপ্ৰীতিকৰ কাণ্ড সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি অসম আৰক্ষীৰ যেতিয়া ভোট গ্ৰহণ আৰম্ভ হৈছিল, দ্বিতীয় পৰ্যায়ৰ যেতিয়া ভোট গ্ৰহণ হৈছিল, কেন্দ্ৰসমূহত যথেষ্ট সুৰক্ষা আছিল, যথেষ্ট সংখ্যক ৰাইজ ওলাই আহিছিল, শান্তিপূৰ্ণভাৱে সকলো চলিয়ে আছিলে, তাৰ মাজতে কিন্তু তাৰ পূৰ্বৰ দিনটোতো গধূলিৰ ভাগত এটা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। দেখিবলৈ পোৱা গৈছিলে বাহনলৈ শিলাবৰ্ষণ কৰিছিল প্ৰমোদ বড়োৰ। ঠিক তেনেধৰণে কালিৰ দিনটো যিহেতু দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ হৈছিল, ভোটদান কৰিছিল, ৰাইজে ওলাই আহিছিল, সন্ধিয়াৰ ভাগলৈ আকৌ বেলট বক্সৰ বাহন ভাঙি দিয়া হৈছিল, সন্ধিয়াৰ ভাগলৈ আকৌ বাহনত শিলগুটি নিক্ষেপ কৰা হৈছিল। অৰ্থাৎ ইমান বেছি সুৰক্ষাৰ মাজতো কিন্তু এইকেইটা ঘটনা সংঘটিত হ'ল। গতিকে ষ্ট্ৰংৰুমত আৰু অধিক ষ্ট্ৰং কৰিব লাগিব নেকি সুৰক্ষা? হয়, ষ্ট্ৰংৰুমসমূহত আচলতে যিমানখিনি নিৰাপত্তা বাহিনী মোতায়েন কৰিব লাগে তাতকৈ অধিকহে মোতায়েন কৰা দেখা পোৱা গৈছে। দহটা ষ্ট্ৰংৰুম আছে গোটেই বিটিচি ইলেকশ্যনত, চাৰিখন জিলাত মুঠ দহটা, প্ৰতিটো মহকুমাতে আচলতে, কোকৰাঝাৰতে তিনিটা, চিৰাঙত দুটা, ওদালগুৰিত দুটা, আৰু বাক্সাত তিনিটা ষ্ট্ৰংৰুম আছে। মুঠতে দহটা ষ্ট্ৰংৰুমৰ নিৰাপত্তাৰ ক্ষেত্ৰত কোনো হানি বিঘিনি নোহোৱাকৈ তেওঁলোকে সুৰক্ষিতভাৱে ৰখাইছে, আৰু তাত চি চি টিভিৰ পৰা আৰম্ভ কৰি চি আৰ পি এফ বাহিনী, প্ৰথম পৰ্যায়ত ছেকেণ্ড লেয়াৰত অসম আৰক্ষীৰ জোৱান, সশস্ত্ৰ জোৱান ইতিমধ্যে আছে। আমি দেখাইছোঁ ষ্ট্ৰংৰুমৰ গেটৰ যিটো বাউণ্ডেৰী, তাৰ বাউণ্ডেৰীৰ সন্মুখত এনেদৰে আৰক্ষী আছে, ওপৰত সেইগৰাকী ওপৰত উঠি তেওঁ নিৰীক্ষণ কৰি আছে এই অঞ্চলত কোন কোন আহে নাহে সকলো তেওঁ তন্নতন্নকৈ নিৰীক্ষণ কৰি থাকে প্ৰতিটো মুহূৰ্ততে। আৰু এই ক্ষেত্ৰত ক'ব পাৰি যে ষ্ট্ৰংৰুম সুৰক্ষিত, ইয়াত কোনো ধৰণৰ হেন্দেই হ'ব নালাগে। আৰু ঠিক একেদৰে ষ্ট্ৰংৰুমৰ বাহিৰত বিভিন্ন অঞ্চলত কোনো লোকে যাতে আহি অপ্ৰীতিকৰ কাণ্ড সংঘটিত কৰিব নোৱাৰে, কোনো ৰাজনৈতিক দলৰ সমৰ্থকে আন এটা ৰাজনৈতিক দলৰ সমৰ্থকক বা কৰ্মীক বা নেতাক আক্ৰমণ যাতে কৰিব নোৱাৰে, এই বিষয়টোক লৈহে এতিয়া বিশেষভাৱে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু আৰক্ষী ফালৰ পৰা বিটিএডিৰ যিগৰাকী আই জি পি আছে তেওঁ নিজে পৰিভ্ৰমণ কৰি থকা আমি দেখিছোঁ, আৰু ঠিক একেদৰে জি পি সিং এডিচনেল ডি জি ডিজিট লয়েন অৰ্ডাৰ, তেওঁ নিজেও চাৰিখন জিলাত
প্ৰতি মুহূৰ্ততে ঘূৰি থকা আমি দেখিবলৈ পাইছোঁ মুঠতে কোনো কাৰণত যাতে কোনো এটা অঞ্চলত কোনো এখন গাঁৱতে যাতে কোনো ৰাজনৈতিক দলৰ সমৰ্থক বা কৰ্মী আন এটা দলৰ সমৰ্থক বা কৰ্মীক আক্ৰমণ কৰিব নোৱাৰে তাৰ প্ৰতিহে বিশেষ নজৰ ৰখা হৈছে আৰু ষ্ট্ৰংৰুমসমূহত কালি পুৱা 8 বজাৰ লগে লগে ভোট গণনা যিহেতু আৰম্ভ হ'ব তাৰ প্ৰতি লক্ষ্য ৰাখিও ষ্ট্ৰংৰুমত ইতিমধ্যে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে পাপৰি নিশ্চয় বিজু ধন্যবাদ জনাইছোঁ আৰু কাইলৈ পুৱা 8 বজাৰ পৰা যিহেতু ভোট গণনা গতিকে অধীৰ অপেক্ষাৰে বাট চাইছে এতিয়া সমগ্ৰ ৰাজ্যবাসীয়ে বাট চাইছে বুলিয়ে ক'ব লাগিব আৰু আমি ইতিমধ্যে কৈছোঁৱেই যে তাত কেনেধৰণৰ সুৰক্ষা ব্যৱস্থা গ্ৰহণ কৰা হৈছে লগতে তাত বিভিন্ন ধৰণে বিশেষকৈ ষ্ট্ৰংৰুমসমূহত অধিক সুৰক্ষা ব্যৱস্থা গঢ়ি তোলা হৈছে।